এতিয়া আমি বৰ্তমান এই মেইন ৱাটাৰফলছটোলৈ গৈছোঁ। এই আমাৰ ৰনুজ কামান একেবাৰে ওপৰত। এয়া আমি গৈ আছোঁ বৰ্তমান, পামগৈ। এইটো আমাৰ মেইন এই আমাৰ বুপাৰাম পায়েং হাই কৰি দিয়া। এই আমাৰ দিলীপ চাহানী। এয়া আমি ওপৰলৈ গৈছোঁ। এই আমাৰ এই আমাৰ ৰনুজ কামান হাই কৰি দিয়া। বিপ্লৱ, বুলিন্দা, কি সুন্দৰ পৰিৱেশ।